বৰষুণ দি আছে আৰু আমাৰ ইয়াৰে পুখুৰীৰ পৰা পথাৰৰ মাজৰ এই যিটো ৰাস্তা আছে এই ৰাস্তাৰে সৰু সৰু গাঁত ওলাইছে আৰু সেই গাঁতেৰে মাছবিলাক ধুনীয়া কৰি ছিটিকি আছে। সেয়ে মাছ ধৰিবলৈ আহিছোঁ আমি। মই আপোনালোককো দেখুৱাম। হেল্ল' এভৰিৱান, ভনিতাছ কিটচেনলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক আমাৰ আইতাহঁতে কেনেদৰে আদাৰ পাতেৰে সৰু মাছ বনাইছিলে তাৰে এটা ৰেচিপি বনাই দেখুৱাম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু ৰেচিপিটো জনাৰ বাবে ভিডিঅ'টো শেষলৈকে চাব। আদাৰ পাতখিনি ছিঙি আনি মই ভালদৰে ধুই লৈছোঁ। এতিয়া এইখিনি মিক্সিত পিচি ল'ম। ইয়াতে পানী দি দিছোঁ আৰু ভালদৰে এইখিনি পিচি লৈছোঁ। এতিয়া এইখিনি চেকনিৰে চেকি ল'ম। এইখিনি চেকতে যিখিনি জাবৰ ওলাইছে এইখিনি মই সাইড কৰি দিছোঁ। এতিয়া এইখিনিৰে মাছ বনাব পৰাকৈ তৈয়াৰ হৈ গৈছে। এতিয়া মই মাছখিনি ভাজি ল'ম। মাছখিনিত নিমখ আৰু হালধি সানি লৈছোঁ। কেৰাহীত তেল দি দিছোঁ। তেলখিনি গৰম হৈছে। ইয়াতে মই মাছখিনি দি দিছোঁ। ইয়াতে মই অকল পুঠি মাছ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিকোনো সৰু মাছ ব্যৱহাৰ কৰিব পাৰে। সৰু মাছ ভাজোতে বেছি সময় নালাগে। এতিয়া এইখিনি মই ওলটাই দিছোঁ। গোটেইখিনি মাছ ভালদৰে ওলটাই দি মই কিছু সময় ৰাখিছোঁ। কিছু সময় পিছত এয়া মোৰ মাছখিনি ভজা হৈ গ'ল। গোটেইখিনি মাছ মই উঠাই দিছোঁ। এতিয়া বাকি থকা মাছখিনি ইয়াতে দি দিছোঁ। এইখিনি মাছো কিছু সময় পিছত মই ওলটাই দিছোঁ। গোটেইখিনি মাছ ভালদৰে ওলটাই দি মই কিছু সময় ৰাখিছোঁ যাতে মাছখিনি দুয়োটা সাইড ভালদৰে ভজা যায়। মাছখিনি ভজা হোৱাৰ পিছত মই উলিয়াই থোৱা আদাৰ পাতৰ ৰসখিনি ইয়াতে দি দিছোঁ। গোটেইখিনি আদাৰ পাতৰ ৰস মই ইয়াত দি দিছোঁ আৰু ইয়াত মই অকমান পানী দি দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এতিয়া ইয়াত নিমখ আৰু হালধি দি দিছোঁ। নিমখ আৰু হালধি আপোনালোকে নিজৰ আন্দাজমতে দিব। এতিয়া গোটেইখিনি ভালদৰে লৰাই দিছোঁ। গোটেইখিনি ভালদৰে লৰাই দি ইয়াতে মই ঢাকনি মাৰি দিছোঁ আৰু কিছু সময় উতলিবলৈ দিছোঁ। কিছু সময় উতলাৰ পিছত মই ঢাকনি গুচাই দিছোঁ আৰু গোটেইখিনি ভালদৰে লৰাই দিছোঁ আৰু ঢাকনি নিদিয়াকৈ কিছু সময় উতলিবলৈ দিছোঁ। এই ৰেচিপিটো মই মোৰ মাৰ পৰা শিকিছোঁ। মায়ে এই ৰেচিপিটো বনাওঁতে কোনো ধৰণৰ মছলা পাতি ব্যৱহাৰ কৰা নাছিল। ময়ো তেনেকৈয়ে বনাইছোঁ। কিছু সময় উতলাৰ পিছত এনেদৰে মই এইখিনি আকৌ লৰাই দিছোঁ। এই আদাৰ পাতেৰে পুঠি মাছৰ ৰেচিপিটো মোৰ বনোৱা হৈ গ'ল। এয়া গেছটো অফ কৰি দিছোঁ। এই ৰেচিপিটো বনাবলৈ অতিকে সহজ হয়। আপোনালোকে যদি মোৰ ভিডিঅ' প্ৰথমবাৰৰ বাবে চাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো টিপি দিব যাতে মই পঠোৱা ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপোনালোকে পাই থাকে।
এই ৰেচিপিটো বনাবলৈ অতিকে সহজ হয়, খাবলৈও বিৰাটেই টেষ্টি হয়। আপোনালোকেও এনেদৰে বনাই খাই চাবচোন আৰু কেনে লাগে কমেণ্ট বক্সত জনাব। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে শ্বেয়াৰ কৰিব। মই আপোনালোকৰ ওচৰলৈ আকৌ আহিম নতুন থলুৱা ৰেচিপিৰ সৈতে। গতিকে আজিলৈ আহিছোঁ, নমস্কাৰ।